মই পুনৰ ক্ৰিকেট খেলিব বিচাৰো যদি মোৰ পুনৰ ক্ৰিকেট খেলিব মন আছে পঢ়া শুনা কৰিব বিচাৰো মই পঢ়া শুনাত আগবাঢ়ি যাব বিচাৰিছো 14 বছৰীয়া লক্ষ্যজিতৰ সপোন এয়া নুমলীগড় জ্ঞানমার্গ একাডেমীৰ মেধাবী ছাত্ৰ লক্ষ্যজিত শইকীয়া নিজৰ লক্ষ্যত উপনীত হ'ব খোজা লক্ষ্যজিতৰ যাত্ৰা পথত বাধা দিছে দুৰাৰোগ্য ৰোগে দুয়োটা কিডনীৰ 75% বিকল সেয়ে মোক সকলো অসমবাসী ৰাইজে যে সহায় কৰি পুনৰ মোক সহায় কৰে চিকিৎসাৰ বাবে অৰ্থৰ অভাৱত এতিয়া দিশহাৰা লক্ষ্যৰ পৰিয়াল চৰকাৰৰ কৰ্মচাৰী বিষয়ববীয়াসকলক অনুৰোধ জনাওঁ মোৰ 14 বছৰীয়া ল'ৰাটোক আৰোগ্য কৰি ঘৰলৈ ঘূৰাই আনক কিডনী দুটা কিডনী বিকল হৈ গৈছে প্ৰায় 75% প্লাছ বিকল হৈ গৈছে আৰু ডায়েলচিছ কৰি পেলাইনি অতি শীঘ্ৰে কিডনীটো ৰিপ্লেচ কৰিব লাগে গতিকে টকা পইচাৰ মোৰ অভাৱৰ কাৰণে মই পুনৰ ডক্টৰৰ পৰামৰ্শ লৈ পেলাইনি ঘূৰি আহিলোঁ আন্তঃজিলা ক্ৰিকেটত সুনাম কঢ়িয়াই অনা লক্ষ্যজিতক সহায়ৰ আহ্বান ওচৰ চুবুৰীয়াৰো আমি যিমান পাৰোঁ গাঁওবাসী ৰাইজে আমি যেনেকৈ পাৰিছোঁ আমি সহায় কৰিছোঁ ল'ৰাটো পঢ়া শুনা খেলা ধূলা চবফালে আগৰণুৱা গতিকে মই প্ৰশাসন আৰু চৰকাৰৰ ওচৰত এইটোৱে অনুৰোধ যাতে এই ল'ৰাটোক সুস্থ হৈ থাকিবৰ কাৰণে ল'ৰাটোক যাতে সহায় কৰে সু হৃদয়বানসকলৰ এধানি সহায় পালেই সুস্থ হৈ উঠিব লক্ষ্যজিত নুমলীগড় লৱণঘাটৰ যাদৱ শইকীয়াৰ পৰিয়াললৈ আপুনিও আগবঢ়াব পাৰে সহায়ৰ হাত একাউণ্ট নম্বৰ 112-888-56802 SBI NRL ব্ৰাঞ্চ IFSC কোড SBIN 000-5377 ফোন নম্বৰ 9435678556 অথবা 81338-71805 নুমলীগড়ৰ পৰা প্ৰাগজ্যোতি শইকীয়া প্ৰাগ নিউজ